Everyone, Namaskar. Aru aku ebar mor YouTube channel tu leke apnalok sokoluke janaisu welcome. Bohudin amot video banaisu. Bohudin hol video moi upload koribo parna. Actually banabo parana silu karon majote apnalokok dadar VR last video to upload korisilu hoyto ek hopta mane hoi gol. Tar pisot moi video bonua nai. Dadar bia gol aru nijor bia ahi ase mor. Ketia bia moi janam baro. He mor biar babe okoman kamot moi byosto hoi asu karon amar lora nai. Okol deutai. Deutar logot kamot okoman sahay koribologia hoise. Hoy bohudin hol eku vlog upload kora nai. মই এটা গুৱাহাটী আহিছো আপোনালোকে সকলোকে মোৰ বেকগ্ৰাউণ্ডটো দেখি গমে পাইছে মই গুৱাহাটীত আছো এটা মই ৰুমত আহিলু ৰুমত আহি বলে চাই দিনে হল পাৰো তো মই ভাবিলু কিয়নো আজি আকৌ এটা ব্লগ বনাও সাতত বহি আছো আৰু গাছা ধুইতে কি মজা লাগিছে স্কাইটো সকছন কি ধুনিয়া স্কাইটো সক কিমান ধুনিয়া হৈ আছে মোৰ হে খালি মান পিম্পলস পিম্পলস নুজোৱা হল কিবা হৈছে না জানো আৰু ইয়াতে বহি ধুনিয়া কৈ এতিয়া টেঙা খাব মন গৈছে ৰবাব টেঙা যে ৰবাব টেঙাৰ ছিজন হয় ন এটো ৰবাব টেঙা খাব মন গৈছে কিন্তু ৰবাব টেঙা নাই কালি মই বিচাৰিছিলোঁ পোৱা নাই কিন্তু ছানমাৰিত পাম চাগে ইয়াতে গান্ধী বস্তি তুলোৱা নাই বস্তু দেখুৱাই দিওঁ ৰবাব চাব নেকি মোৰ চাৰিওফালটো কেনেকুৱা হয় বিৰাট ধুনীয়া মানে মোৰ ভাল লাগে আৰু এবাৰ দেখুৱাই দিছোঁ বা এনেকৈয়ে দেখুৱাই দিওঁ আৰু এয়া এই এনেকৈ কৰি আছে ইয়াত ট্ৰেইন লাইন এইটো ট্ৰেইন লাইন আহিয়ে থাকে 10 মিনিটৰ মূৰে মূৰে ট্ৰেইন বাপৰে ৰাতি ৰাতিও আহে দুটা তিনিটা পুৰা পে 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 কৰি ট্ৰেইন আহি থাকে আৰু কিন্তু হ'লেও ভাল লাগে মোৰ ইয়াত ইয়াতে মোৰ ভাল লগা কাৰণটো হৈছে মোৰ সেউজীয়া বিৰাট ভাল লাগে একদম গোটেই গ্ৰীণ গ্ৰীণ হৈ থাকে গান্ধী বস্তি বুলি ক'লেতো চবেই জানে ওচৰতে এইখন পাহাৰ আছে তাৰ গান্ধী মণ্ডপ আছে তাৰপিছত গোটেই সেউজীয়া ভৰ্তি হৈ আছে মানে গছ গছনি অক্সিজেনৰ কোনো কমি নাই ইয়াতে এতিয়া আহিছোঁ ভাত বনাবৰ কাৰণে ঘৰতে ভাতকেইটা বহালেই তাৰপিছত ফুলকবি বিলাহী মাছ বনাম এতিয়া লৈছোঁ আৰু গোটেইবোৰ কি দেখাম ইমান ভাল ৰান্ধনি নহয় গতিকে ৰেচিপি দেখুওৱা নাই এনেই যে ভাত বনাই আছো দেখুৱাইছো এয়া ফুলকবি আৰু আলু বইল কৰি লৈছে ভণ্টি বিলাহী গল বিলাহী কাটা নাই বিলাহীটো কাটাব বিলাহী কেতিয়া দিবি মই ভালকৈ নাজানো বনাব কাৰণে শিকি আছো তাই জানে মোক কিন্তু ভালকৈ বনাব কাৰণে এতিয়া বিলাহী কেতিয়া দিব লাগে সেইটোৱে মই নাজানো কিন্তু আজি ময়ে বনাম এনেকৈ আগতে বনোৱা নাছিলে যে বনোৱা ইমান হেবিট নাই এনেই আৰু অকলে থাকোঁ গুৱাহাটীত যি মন যায় বইল চইল কৰি খাই দিওঁ আগতে বেছিকৈ মানে বাহিৰতে খোৱা হৈছে যিহেতু সেইকাৰণে চবজি তবজি বনাবলৈ অকণমান অসুবিধা হয় এয়া ঘৰৰ তেল সৰিয়হৰ তেল একদম পিয়ৰ পুৰা এতিয়া আদা আৰু কাটি থোৱা নহৰুখিনি দিম আৰু এতিয়া প্ৰথমতে বোলে পিঁয়াজ দিয়ে কিন্তু মোৰ ফুলে গ'ল হ'ব ভণ্টিয়ে ইনষ্ট্ৰাকশ্যন দি আছে দেই নাহাৰিব এতিয়া আৰু বিয়া হওক ন আৰু দুই তিনিমাহমান পিছত বিয়া হ'লেতো নিজে বনাবই লাগিব আৰু কুকুৰৰ ঘৰত গ'লে গতিকে এতিয়া শিকি আছো আৰু যাতে সময় গাড়ী চালি নাখাওঁ আৰু একো নহয় ভালে হ'ব মানে নতুনকৈ বনাই আছো যে অকণমান ভুল হৈছে আৰু হালধিটো অকণমান দেৰিকৈ দিবলৈ কৈছিলে কিন্তু মই এনেকৈ দিলোঁ একো নহয় বেয়া নালাগে ভালেই লাগিব চাগে মানে আৰু এটা কথা মই বনাব নোৱাৰা হৈ থকা কাৰণটো প্ৰথম কথাটো মোৰ বহুত এলাহ আছিলে বাৰু ভাত বনাই বেয়া পাওঁ আৰু ছেকেণ্ড কথা মই যেতিয়া মোৰ অকণমান মানে মোৰ লগৰবোৰক দেখি থাকোঁ ন ইমান ভাল ভাল টেষ্টি টেষ্টি খানা বনায় তেতিয়া মোৰ মানে বনাবলৈ ইচ্ছা যোৱা হ'ল নহয় ঘৰত ট্ৰাই কৰোঁ মানে মই অকণমান তেলটো কমকৈ খাওঁ হা আৰু তেলটো কমকৈ দিলেও চব্জি খাই ভালেই লাগে বাৰু কিন্তু মই বহুত এটা ভালকৈ বনাব নাজানো যে মা আৰু ভণ্টিয়ে নাখায় মোক বনাব নিদিয়ে সেইকাৰণে মই বেছি বনাব নোৱাৰোঁ নেকি কিন্তু এতিয়া নহ'ব এতিয়া আৰু শিকিবই লাগিব আৰু এয়া হালধি দিয়াৰ পিছত মই দেখুৱাইছোঁ ফাইনেলটো এইখিনি সিজিবলৈ দিলোঁ অলপ পানী দি আৰু ভাবিছোঁ বেঙেনা বেঙেনা পিটিকা খাম এই গুড় গুল বেঙেনাটো দেখি বিৰাট ভাল লাগে মোৰ মানে এনেকুৱা লাগে যে দীঘলীয়া বেঙেনাটোতকৈ মানে গুল বেঙেনাটো খাই কিবা বেছিয়ে টেষ্টি লাগিব নেকি বুলি কিন্তু তেনেকুৱা নহয় আচলতে মই এতিয়া এইটো হেৰি কৰিম পুৰি পিটিকা কৰিম বহুত ভাল ভাল পাওঁ বেঙেনা পিটিকা বিলাহী পিটিকা এইবোৰ পুৰি খাই বিৰাট ভাল লাগে
Good morning, aji hose next day kali video to aro continue nokorilu ahi khui golu so mo khai asu etia roti aro mur aji shooting ase boikhisto mondirat ki hor shooting ki hebo etia eku nokom pisot thokolobo janam aro shooting or costume aji ekdom simple salwar gotike ejo salwar pinhilisu jehetu amar outdoor shoot hobo outdoor shoot hole costume change kora okoman okubidha hoy তাতে বা এক্সট্রা রুম পাওনে না পাও চেঞ্জ করিবৰ কাৰণে নরমালি দিয়ে সুবিধা কৰি তথাপিও ঘৰত পিন্ধি গলে বেছি সুবিধা হয় ন সো হে কাৰণে মই ফার্স্ট কস্টিউমটো পিন্ধি লৈছো যা গৈ মেকআপটো লৈ শট দিয়াহে কথা বহুত দিঘলীয়া কাম নহয় পাৰো আজি শুটি একেবাৰে আজি হে হৈ যাব শুট তো ভিডিওটো আপোনালোকে চাই থাকিব হে কলে এইটো হল নেকি মই মেকআপ লৈ ৰেডি আৰু আজি কোন আছে আমাৰ লগত মই দেখুৱাই আছো আৰ্টিষ্ট অগ্নিতা মোৰ বেষ্ট ফ্ৰেণ্ড ৰ শান্ত পৰিছে কো আমাৰ সিৰিয়েলখন আমাৰ সিৰিয়েলখন হেৱালি হুপাক আজি আমাৰ শ্বুটিং প্ৰমোটৰ কাৰণে শ্বুট কৰি আছো সো আৰু আমি এবাৰ ফার্স্ট টাইম একেলগে কাম কৰিলো একেলগে কাম কৰিছো আগতে আমি তো লগ পাই থাকো বাট কাম আমি ফার্স্ট টাইম কৰিছো আৰু মোৰ এটা ইউটিউব চেনেল আছে বাট বহুত দিন মই কাম কৰা নাই এতিয়া কৰিম ব্লু স্কাই অখম লোকে লাইক কৰিব আৰু সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ আৰু ইফালে আমাৰ প্ৰডিউসাৰ হাই খুড়া হাই আমাৰ সেলফোন কেতিয়া পৰা আহিব আমাৰ সিৰিয়েল আহি আছে অতি হুনকালে সকলোৱে মৰম চেনে দিব কেতিয়া আহিব সিৰিয়েলখন কোন চেনেলত আহিব সেইবোৰ জানিবৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব ইউটিউবত মই আপোনালোকক আপডেটবোৰ জানাম আৰু এজনী মোৰ জান ডাৰলিং থেংক ইউ মনিতা মেকআপত তাই আছে তো ইনষ্টাগ্ৰামত কি নামত আছে কৈ দে মনিতা মেকআপ আৰ্টিষ্ট আৰু তাই মোৰ বহুত আজি আমি 5 ইয়াৰ্ছ আগতে সিৰিয়েল কৰিছিলোঁ আকৌ আজি লগ পালোঁ বহুত ভাল লাগিছে আৰু তাই বহুত ভাল এক্টিং কৰে সো মানে আমাৰ সিৰিয়েলখনক আশীৰ্বাদ কৰিব মৰম দিব আমি এতিয়া খাব আহিছো লাঞ্চ ব্ৰেক দিছে আমাৰ হেয়া গৈ আছে পল্লৱী বাইও ব্লগ কৰি আছে পুৰা ব্লগিং আৰু কত আহিছা ভাত খাব আমি এতিয়া ভাত খাম তই কি ভাত খোৱা সময়ত ভিডিঅ' কৰি আছা কৰে আমাৰ এতিয়া বহুত ভীষণ ভোক লাগিছে ভীষণ আমি এটা বোম খাম বোম খাম এতিয়া যে এই যে বিয়া অলপ বেছি হৈছে ময়ে জানো কিমান বহুত বিয়া অৱস্থা নাই এইটো ভিডিঅ' যদি চাই আছা মোক গালিও দিব চালে খাই লওঁ এতিয়া আমি মেমে পুরা ব্লগ বনাই আছে সার্চ দিব এটা আফটার চ্যানেলটো যদিও তাই এতিয়া কেতিয়া খুলিছে নতুন নতুনকৈ খুলিছে প্লিজ মোৰ যিবিলাক সাবস্ক্রাইবার আছে মধুস্মিতা চ্যানেলটো সকলে সাবস্ক্রাইব কৰিব লাইক কৰিব এই পূজাৰ ধনী ধনী মানুহ আইফোন লগত ধনী ধনী মানুহ এইজনী মোৰ কামুৰিয়ে আছে হ'ব আমি এটা খাই লওঁ দেই বৈশিষ্ট্য মন্দিরত এতিয়া আমার শুট হবো কি হবো বাবা মেকআপ লৈ আছে মোৰ মই শ্বট দিয়াই নাই এতিয়ালৈকে শ্বট দিমহে আৰু আজি এটাহে আছে শ্বট বেছি নাই ইমান ভাল লাগে ন হাই অ' এয়া আমাৰ কেমেৰা পাৰ্চন হেল্ল' কেনেকুৱা লাগিছে আমাৰ লগত শ্বুট কৰি মোৰ লগততো বাৰু শ্বট দিয়াই নাই শ্বট মানে এতিয়া কৰিমহে চাগে শ্বট লোৱাই নাই আচ্ছা মোৰতো লোৱাই নাই বাৰু বেলেগতো তুমিয়ে লৈ আছা চাগে অঁ শ্বট দিলোঁ মই এয়া কোটা সিফালে কেমেৰামেন গ'ল শ্বট দিলোঁ মই মোৰ পেকআপ এটা চিনেই আছিলে এটা ডাইলগে আছিলে আজি বাৰু কাৰণ গোটেই কামটো আজি এক মিনিটৰ আছিলে আৰু বহুত আৰ্টিষ্ট যে
আজি মোৰ পেকআপ হল এতিয়া মই মোষ্ট প্ৰবাবলি ঘৰলৈ যাম আমাৰ ডাইৰেক্টৰে পেকআপ কৰা নাই এতিয়ালৈকে ডাইৰেক্টৰে পেকআপ কৰাৰ লগে লগে ঘৰলৈ যাম এনেই লেকচাৰ মাৰি আছোঁ তাইতো কামে কৰি আছে মই ফকটীয়াতে ঘূৰি আছোঁ সিহঁতৰ লগত মই যাব পাৰোঁ এতিয়া ঘৰ কিন্তু নাযাওঁ মই দেৰিকৈ যাম নাই তাইক যাবলৈ দিয়া নাই তাই আমাৰ বহুত মৰমৰ হয় আৰু বহুত বছৰৰ পিছত আজি লগ পাইছোঁ চ' যাবলৈ নিদিওঁ আপোনালোক সকলোৱে আশীৰ্বাদ কৰক আৰু তাইৰ বিয়াত মই নিমখ হালধি আৰু শুকান জলকীয়া মোৰ ফালৰ পৰা চোনখিনি তোমালোক যাব নালাগে মোৰ বিয়াত আৰু এটা কথা কওঁ আমাৰ ডাইৰেক্টৰৰ কাৰণে বেয়া লাগে দিনটো একেলগে থাকি যোৱাৰ সময়ত খুব বেয়া লাগে আকৌ বা কেতিয়া লগ পাওঁ গোটেইবোৰ আমি ফেমিলিৰ নিচিনাকে থকা হয় যে অখুৰা আপুনি আজি যাবগৈ ন যামগৈ নাইট চুপাৰ যামগৈ আকৌ লগ পাম ফেৰি মিলেংগে আমাৰ চিৰিয়েলখনত খুৰাই অভিনয় কৰিছে মোৰ দেউতা হৈছে আৰু প্ৰডিউচাৰ ঠিক আছে হ'ব আমি এতিয়া যাওঁ গৈ একদম ঘৰত লগ পাই আছোঁ মই আহি পালোঁ গলিটো এতিয়া কেনেকৈ আপুনি মুভ কৰিব কাৰণে ককনা তলি লৈ নহ'ব মই ঘৰ আহি পালোঁ ঘৰ আহি পাই এতিয়া মেকআপ উঠাব লৈছোঁ মই আৰু এটা কথা কৈ দিওঁ মেকআপ লগালে নাৰিকল তেল দি পাৰিলে মেকআপ ৰিমুভ কৰিবলৈ পাৰিলে লাগে মই নাৰিকল তেল ইউজ কৰোঁ আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে মোক মৰম দি যাব আগলৈ আৰু ময়ো চেষ্টা কৰিম আপোনালোকৰ ওচৰত ধুনীয়া ধুনীয়া ভিডিঅ' আগবঢ়াবৰ বাবে যদি আজি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবাই নতুনকৈ চাই আছে মোৰ ভিডিঅ' তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে অলৰেডি মোৰ ছাবস্ক্ৰাইব কৰি থৈ দিছে তেওঁলোকক বহুত বহুত ধন্যবাদ লাভ ইউ অল বাই বাই